প্রতিবাদৰ ষষ্ঠ দিন দিন বাগৰাৰ লগে লগে ক্ষোভ বাঢ়িছে ধিংবাসীৰ দুই অভিযুক্ত ফরিদুল আৰু গোলাপ উদ্দিনক কৰায়ত্ত কৰি কঠোৰ শাস্তি বিহাৰ লগতে ধিং কন্যাক ন্যায় প্ৰদানৰ দাবীত মঙলবাৰেও ধিঙত অব্যাহত থাকিল প্ৰতিবাদ ধিং আঞ্চলিক ছাত্ৰ সন্থাৰ আহ্বানত পুৱাৰে পৰা চহৰৰ মাজমজিয়াত গোট খালে হাজাৰ হাজাৰ মহিলাৰ লগতে ছাত্ৰ ছাত্ৰী দুপৰীয়া বাৰ বজাত চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ সমদল কৰি আগবাঢ়ি গ'ল প্ৰতিবাদকাৰী ছদিনৰ পাছতো দুই ধৰ্ষণকাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰা আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে প্ৰতিবাদকাৰীয়ে তেওঁলোকে বিচাৰি উলিয়াব লাগে কিয় আৰক্ষী থানাই আজিলৈকে বিচাৰি উলিয়াব পৰা নাই তাক ভাবি পোৱা নাই উপযুক্ত শাস্তি বিচাৰিছোঁ আমি নাৰী সমাজ ওলাই আহিছোঁ যেতিয়ালৈকে ন্যায় নাপাওঁ তেতিয়ালৈকে আমি এই হেৰি আন্দোলন কৰি যাম কাৰণ আমাক নাৰী সত্তা আমাৰ অনিষ্ট কৰিছে গতিকে আমাৰ ইয়াৰ ন্যায় লাগিব আৰু ন্যায় নোপোৱালৈকে আমি শান্ত নাথাকোঁ অসম চৰকাৰে প্ৰতিবাদৰ ভাষা বুজা নাই বুলি আক্ষেপ প্ৰতিবাদকাৰী মহিলা হৈ যোৱা পৰিস্থিতিৰ কাৰণে আমি প্ৰশাসনক আহ্বান জনাম তেওঁলোকে যাতে বাকী যি দুজন কৰায়ত এতিয়ালৈকে ধৰা পৰা নাই তেওঁলোকক ধৰি যাতে উপযুক্ত শাস্তি দিয়ে যি শাস্তিৰ দ্বাৰা দুষ্কৃতিকাৰীয়ে যাতে ভৱিষ্যতে এনে কাম কৰিবলৈ সক্ষম নহয় তাৰ কাৰণে আমি আহ্বান দলবদ্ধ ধৰ্ষণৰ দুই অভিযুক্ত ফৰিদুল আৰু গোলাপ উদ্দিনক অচিৰেই গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি বিহাৰ দাবীত চক্ৰ বিষয়াক স্মাৰক পত্ৰ প্ৰদান কৰিলে প্ৰতিবাদকাৰীয়ে আমাৰ প্ৰতিবাদ চাগে চৰকাৰে শুনা পোৱা নাই আমাৰ অসম চৰকাৰে চাগে শুনা পোৱা নাই গতিকে আমি এনেকৈ প্ৰতিবাদী মিছিল উলিয়াব লগা হৈছে যদি আজিও যদি আমাৰ অসম চৰকাৰে আমাৰ সমস্যাবোৰ আমাৰ অসুবিধাবোৰৰ কথা যদি বুজি নাপায় তেতিয়াহ'লে কিন্তু আমি প্ৰতিবাদ এনেকৈ চলাই থাকিম আৰু প্ৰতিবাদে হয়তো বেলেগ ৰূপ ধাৰণ কৰিবও পাৰে আনফালে পলাতক ফৰিদুল আৰু গোলাপ উদ্দিনক জালত পেলাবলৈ ডিমাপুৰলৈকে জাল মেলিছে নগাঁও আৰক্ষীয়ে কিন্তু এসপ্তাহ মুকলি যোৱাৰ পাছতো ধৰ্ষণকাৰী দুটাক গ্ৰেপ্তাৰ কৰিব নোৱাৰা ঘটনাই উদঙাই দিছে আৰক্ষীৰ স্বৰূপ অত্যাধুনিক প্ৰযুক্তিৰে সমৃদ্ধ আৰক্ষীয়ে চৌদিশে চোৰাংচোৱা মেলিও কোনো তথ্য আহৰণ কৰিব পৰা নাই ফৰিদুল আৰু গোলাপ উদ্দিনৰ ফৰিদুলে চলোৱা গাড়ীৰ গৰাকী ৰফিকুলক জেৰা কৰিও কোনো ক্লু পোৱা নাই আৰক্ষীয়ে অৱশ্যে তদন্তকালত ড্ৰাগছ আৰু অবৈধ অস্ত্ৰৰ বেহাৰ সৈতে পলাতক অপৰাধীৰ কানেকশ্যন থকাৰ তথ্য লাভ কৰিছে নগাঁও আৰক্ষীয়ে কিন্তু কেৱল খবৰতে সীমাবদ্ধ হৈ আছে আৰক্ষীৰ তদন্ত ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট